ঢিং সমজিলা দাবী সমিতি গঠন ঊনৈছশ সত্তৰ চনতে নগৰ সমিতি গঠন হোৱা ঐতিহ্যবণ্ডিত ঢিঙক সমজিলা হিচাপে স্বীকৃতি দিয়াৰ দাবীত ৰবিবাৰে ঢিঙৰ দিছাং ৰেষ্টুৰেণ্টত ৰিমজিম বৰাৰ সভাপতিত্বত এখনি সভা অনুষ্ঠিত হয় শতাধিক ব্যক্তি উপস্থিত থকা সভাখনিত ঢিঙক সমজিলালৈ উন্নীত কৰাৰ পক্ষে বক্তব্য ৰাখে বৃহত্তৰ ঢিঙৰ কেইবাগৰাকী সচেতন ব্যক্তিয়ে উল্লেখ যে অসম চৰকাৰে দুহেজাৰ তেইছ চনৰ পঁচিছ এপ্ৰিলত ঢিঙকে ধৰি ৰাজ্যৰ বহুকেইখন ঠাইত সমজিলা হিচাপে ঘোষণা কৰিছিল আৰু শেহতীয়াকৈ কাৰ্যকৰী কৰা দেখা গৈছে কিন্তু আজি পৰ্যন্ত ঢিং সমজিলালৈ উন্নীত নকৰিলে ৰাজ্য চৰকাৰে সেয়ে অতি শীঘ্ৰে ঢিঙক সমতিলা হিচাপে স্বীকৃতি দিয়াৰ দাবীত এই সভাতেই সৰ্বসন্মতিক্ৰমে ৰিমচিম বৰাক সভাপতি আব্দুল মালেক আৰু আশ্ৰিক ৰাব্বানীক যুটীয়া সম্পাদক হিচাপে লৈ ঢিং হবজিলা দাবী সমিতি নামেৰে এসত্তৰজনীয়া কমিটি গঠন কৰা হয় আনহাতে ৰূপজ্যোতি বৰা অৰুণ চন্দ্ৰ নাথ আব্দুল মান্নানক উপ সভাপতি আৰু উৎপল শইকীয়া সৰুজালী প্ৰাঞ্চল শইকীয়া ছাব্বিৰ আহমেদক সহকাৰী সম্পাদকৰ দায়িত্ব অৰ্পণ কৰে নৱগঠিত কমিটিখনে অতি শীঘ্ৰে ঢিং সমজিলাৰ দাবীত মুখ্যমন্ত্ৰী মহোদয়ক এখন স্মাৰক পত্ৰ প্ৰদান কৰিব বুলি সভাই সিদ্ধান্ত গ্ৰহণ কৰে এই সমিতিখনে সমজিলা দাবীৰ লগতে ঢিঙৰ প্ৰতিটো উন্নয়ন আৰু অসামাজিক কাৰ্য নিৰ্মূল কৰাৰ স্বাৰ্থত কাম কৰি যাব বুলি উল্লেখ কৰে সভাপতি ৰিমঝিম বৰাই ঢিং সমজিলা ইতিমধ্যে অসমৰ প্ৰায় পঞ্চাছৰ অধিক সমষ্টিক সমজিলা হিচাপে ঘোষণা যোৱা এপ্ৰিল মাহত কৰিছে দুহেজাৰ তেইছ চনত আৰু তেতিয়া শুনা পাইছিলোঁ যে আমাৰ ঢিঙকো পৰিব কিন্তু অতি দুঃ পৰিতাপ আৰু অতি দুৰ্ভাগ্যৰ কথা যে ঢিঙৰ নিচিনা ঐতিহ্যমণ্ডিত এটা সমষ্টি এটা অঞ্চলক বাট পেলাই চৰকাৰে আজি লাহৰিঘাট বা ৰহা য'ত মিউনিচিপালিটিৰ ৱাৰ্ড আছে ৰহাৰ নিচিনা অঞ্চলত মিউনিচিপালিটিৰ ৱাৰ্ড আছে মাত্ৰ চাৰিটা আৰু ঢিঙ এখন মিউনিচিপালিটি কমিটি য'ত ৱাৰ্ড আছে দহটা আৰু ঊনৈছশ সত্তৰ চনৰ মানতে আমাৰ ইয়াত মিউনিচিপালিটি গঠন হৈছিলে গতিকে সম জিলা আমি বিশেষ দাবীদাৰ কিন্তু এতিয়ালৈকে সম জিলা চৰকাৰে ঘোষণা নকৰাৰ কাৰণে আমি সম জিলা দাবী কৰাৰ সমিতি দাবী সমিতি গঠন কৰিছোঁ আৰু আজি এই সভাত ঢিং সমজিলা দাবী সমিতি গঠন কৰা হয় আৰু আমি অতি সহজৰে সহজেৰে আমি এই দাবী উত্থাপন কৰিম আজি আমি বৃহতৰ ডিং অঞ্চলৰ এটি দাবী লৈ পেলাই আমি এটা বিশেষ সাধন সভা উত্থাপন কৰিছিলোঁ আজি আমি ইয়াত আয়োজন কৰিছিলোঁ ডিঙত আজি আমাৰ মূল দাবী আছিলে যেন আমাৰ ঢিঙক সমজিলা হিচাপে গোহণা কৰিব লাগে যিহেতু চৰকাৰে আমাক এটা আশা দিছিলে যেন আমাৰ ঢিঙক সমজিলা হিচাপে দিব কিন্তু পৰৱৰ্তী পৰ্যায়ত দেখা গ'ল যেন ঢিঙক সমজিলা দিয়া নাই গতিকে আমি খুব অনুতপ্ত যেন আজি আমি কিয় ডিং ঢিঙক কিয় সমজেলা হিচাপে গোহণা ঘোষণা কৰা হোৱা নাই আজি আমি ঢিঙৰ বিভিন্ন বুদ্ধিজীৱী মহলৰ লগত আলোচনা কৰি বিভিন্ন দল সংগঠনৰ প্ৰতিনিধি ইয়াত আছিলে বয়োজ্যেষ্ঠ আমাৰ ছিনিয়ৰ চিটিজেন আছিলে আজি আমাৰ সাংবাদিক বন্ধুসকলক লৈ পেলাই আমি যৌথভাৱে এটা বিশেষ আলোচনা আমি বিশেষ সাধাৰণ সভাৰ আয়োজন কৰিছিলোঁ ইয়াত আমি ৰাইজক সঁহাৰি পাইছোঁ যেন আমি ঢিঙক সমাজিলা হিচাপে স্বীকৃতি দিব লাগে চৰকাৰক আমি দাবী উখাপন কৰিছোঁ আজি আমি এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যেন যিহেতু ঢিঙক বৃহৎ ঢিং এটা সাংস্কৃতিক জগতৰ লগত জড়িত আজি ইয়াত আমাৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আছে যিহেতু বহুত উচ্চ শিক্ষিত লোক ইয়াৰ পৰা ওলাই গৈছে বিশেষ কবি সাহিত্যিক এই অঞ্চলৰ পৰা জন্ম হৈছিলে কিন্তু ডিঙক কিয় আজি মাহিয়াৰ দৃষ্টিৰে চোৱা হ'ল গতিকে আমি এই ঢিঙক আমি অসম চৰকাৰক দাবী উত্থাপন কৰিছোঁ যেন পুনৰবাৰ বিবেচ বিবেচনা কৰি ঢ়ক সমাজ জিলা হিচাপে দিব লাগে বুলি আমি ৰাইজৰ পৰা আমি দাবী উত্থাপন কৰিছোঁ আজি আমাৰ এসত্তৰজনীয়া এক ঢিং সমজিলাৰ দাবী সমিতি আমি গঠন কৰিছোঁ বিশেষকৈ আজিৰ আমাৰ সৰ্বসন্মতি সন্মতি কমে ৰিমজিম বৰা ডাঙৰীয়াক সভাপতি হিচাপে লৈ পেলাই আমাৰ এই কমিটি গঠন কৰা হৈছে আব্দুল মালেক সাধাৰণ সম্পাদক লৈ এনেকৈ আমাৰ উপদেষ্টা মণ্ডলী আছে এঘাৰজনীয়া গতিকে আমাৰ লিংক ক্লাব প্ৰেছ ক্লাবৰ সভাপতি মহোদয়কো এই ক্ষেত্ৰত আমি সহযোগ পূৰ্ণ সহযোগ পাইছোঁ গতিকে আমি আহ্বান জনাওঁ অসম চৰকাৰক যেন অনুধি প্ৰলমে ডিঙক সমজিলা দিয়াৰ ক্ষেত্ৰত বিবেচনা কৰিব লাগে কাৰণ ডিঙৰ এটা ঐতিহ্য আছে এটা সংস্কৃতি আছে কৃষ্টি আছে গতিকে ডিঙক যাতে অৱহেলা কৰা নহয় আমি পৰৱৰ্তী পৰ্যায়ত আমি অসমৰ মুখ্যমন্ত্ৰীক এই ক্ষেত্ৰত সাক্ষাৎ কৰি আমি স্মাৰক পত্ৰ পেলাম ডিঙৰ পৰা